হৰভোগ খণ্ড বনমণ্ডলৰ অন্তৰ্গত কলবাৰীত চলি আছে অবৈধ মিলৰ ৰমৰমীয়া পেহা। অসম চৰকাৰ যিমানেই কঠোৰ হৈছে তাৰে সমান্তৰালকৈ চোৰাং ব্যৱসায়ীসকলে চলাই আছে অবৈধ কাঠফলা মিলৰ ব্যৱসায়। হৰভোগৰ কলবাৰীত দিনে নিশাই চলি আছে কাঠফলা মিলৰ বেহা। উল্লেখ্য যে হৰভোগ বন বিভাগৰ চকুত ধূলি দি দুজন ব্যৱসায়ীয়ে চলাই আছে অবৈধ কাঠৰ ব্যৱসায়। আবুল কাছেম শেখ আৰু বাবুল হুছেইনৰ নেতৃত্বত চলি আছে অবৈধ বেহা। মোটা অংকৰে মেনেজ কৰি চলাই আছে কাঠফলা মিলৰ ব্যৱসায়। কিন্তু নিমাত বৰপেটা বন বিষয়া প্ৰশান্ত গগৈ হৰভোগৰ বিট অফিচাৰ। সকলোকে মেনেজ কৰি ধোৱা তুলসী সজাই কৰি আছে ব্যৱসায়। এতিয়া অসমৰ বনমন্ত্ৰীয়ে এই ক্ষেত্ৰত কি পদক্ষেপ হাতত ল'ব সেয়েহে হ'ব পৰৱৰ্তী সময়ত লক্ষণীয় বিষয়। বঙাইগাঁৱৰ পৰা হুছেইন আলীৰ ৰিপৰ্ট, এনিটাইম 24। হৰভোগ খণ্ড বনমণ্ডলৰ অন্তৰ্গত কলবাৰীত চলি আছে অবৈধ মিলৰ ৰমৰমীয়া পেহা। অসম চৰকাৰ যিমানেই কঠোৰ হৈছে তাৰে সমান্তৰালকৈ চোৰাং ব্যৱসায়ীসকলে চলাই আছে অবৈধ কাঠফলা মিলৰ ব্যৱসায়। হৰভোগৰ কলবাৰীত দিনে নিশাই চলি আছে কাঠফলা মিলৰ বেহা। উল্লেখ্য যে হৰভোগ বন বিভাগৰ চকুত ধূলি দি দুজন ব্যৱসায়ীয়ে চলাই আছে অবৈধ কাঠৰ ব্যৱসায়। আবুল কাছেম শেখ আৰু বাবুল হুছেইনৰ নেতৃত্বত চলি আছে অবৈধ বেহা। মোটা অংকৰে মেনেজ কৰি চলাই আছে কাঠফলা মিলৰ ব্যৱসায়। কিন্তু নিমাত বৰপেটা বন বিষয়া প্ৰশান্ত গগৈ হৰভোগৰ বিট অফিচাৰ। সকলোকে মেনেজ কৰি ধোৱা তুলসী সজাই কৰি আছে ব্যৱসায়। এতিয়া অসমৰ বনমন্ত্ৰীয়ে এই ক্ষেত্ৰত কি পদক্ষেপ হাতত ল'ব সেয়েহে হ'ব পৰৱৰ্তী সময়ত লক্ষণীয় বিষয়। বঙাইগাঁৱৰ পৰা হুছেইন আলীৰ ৰিপৰ্ট, এনিটাইম 24। হৰভোগ খণ্ড বনমণ্ডলৰ অন্তৰ্গত কলবাৰীত চলি আছে অবৈধ মিলৰ ৰমৰমীয়া পেহা। অসম চৰকাৰ যিমানেই কঠোৰ হৈছে তাৰে সমান্তৰালকৈ চোৰাং ব্যৱসায়ীসকলে চলাই আছে অবৈধ কাঠফলা মিলৰ ব্যৱসায়। হৰভোগৰ কলবাৰীত দিনে নিশাই চলি আছে কাঠফলা মিলৰ বেহা। উল্লেখ্য যে হৰভোগ বন বিভাগৰ চকুত ধূলি দি দুজন ব্যৱসায়ীয়ে চলাই আছে অবৈধ কাঠৰ ব্যৱসায়। আবুল কাছেম শেখ আৰু বাবুল হুছেইনৰ নেতৃত্বত চলি আছে অবৈধ বেহা। মোটা অংকৰে মেনেজ কৰি চলাই আছে কাঠফলা মিলৰ ব্যৱসায়। কিন্তু নিমাত বৰপেটা বন বিষয়া প্ৰশান্ত গগৈ হৰভোগৰ বিট অফিচাৰ। সকলোকে মেনেজ কৰি ধোৱা তুলসী সজাই কৰি আছে ব্যৱসায়। এতিয়া অসমৰ বনমন্ত্ৰীয়ে এই ক্ষেত্ৰত কি পদক্ষেপ হাতত ল'ব সেয়েহে হ'ব পৰৱৰ্তী সময়ত লক্ষণীয় বিষয়। বঙাইগাঁৱৰ পৰা হুছেইন আলীৰ ৰিপৰ্ট, এনিটাইম 24। হৰভোগ খণ্ড বনমণ্ডলৰ অন্তৰ্গত কলবাৰীত চলি আছে অবৈধ মিলৰ ৰমৰমীয়া পেহা। অসম চৰকাৰ যিমানেই কঠোৰ হৈছে তাৰে সমান্তৰালকৈ চোৰাং ব্যৱসায়ীসকলে চলাই আছে অবৈধ কাঠফলা মিলৰ ব্যৱসায়। হৰভোগৰ কলবাৰীত দিনে নিশাই চলি আছে কাঠফলা মিলৰ বেহা। উল্লেখ্য যে হৰভোগ বন বিভাগৰ চকুত ধূলি দি দুজন ব্যৱসায়ীয়ে চলাই আছে অবৈধ কাঠৰ ব্যৱসায়। আবুল কাছেম শেখ আৰু বাবুল হুছেইনৰ নেতৃত্বত চলি আছে অবৈধ বেহা। মোটা অংকৰে মেনেজ কৰি চলাই আছে কাঠফলা মিলৰ ব্যৱসায়। কিন্তু নিমাত বৰপেটা বন বিষয়া প্ৰশান্ত গগৈ হৰভোগৰ বিট অফিচাৰ। সকলোকে মেনেজ কৰি ধোৱা তুলসী সজাই কৰি আছে ব্যৱসায়। এতিয়া অসমৰ বনমন্ত্ৰীয়ে এই ক্ষেত্ৰত কি পদক্ষেপ হাতত ল'ব সেয়েহে হ'ব পৰৱৰ্তী সময়ত লক্ষণীয় বিষয়। বঙাইগাঁৱৰ পৰা হুছেইন আলীৰ ৰিপৰ্ট, এনিটাইম 24। হৰভোগ খণ্ড বনমণ্ডলৰ অন্তৰ্গত কলবাৰীত চলি আছে অবৈধ মিলৰ ৰমৰমীয়া পেহা। অসম চৰকাৰ যিমানেই কঠোৰ হৈছে তাৰে সমান্তৰালকৈ চোৰাং ব্যৱসায়ীসকলে চলাই আছে অবৈধ কাঠফলা মিলৰ ব্যৱসায়। হৰভোগৰ কলবাৰীত দিনে নিশাই চলি আছে কাঠফলা মিলৰ বেহা। উল্লেখ্য যে হৰভোগ বন বিভাগৰ চকুত ধূলি দি দুজন ব্যৱসায়ীয়ে চলাই আছে অবৈধ কাঠৰ ব্যৱসায়। আবুল কাছেম শেখ আৰু বাবুল হুছেইনৰ নেতৃত্বত চলি আছে অবৈধ বেহা। মোটা অংকৰে মেনেজ কৰি চলাই আছে কাঠফলা মিলৰ ব্যৱসায়। কিন্তু নিমাত বৰপেটা বন বিষয়া প্ৰশান্ত গগৈ হৰভোগৰ বিট অফিচাৰ। সকলোকে মেনেজ কৰি ধোৱা তুলসী সজাই কৰি আছে ব্যৱসায়। এতিয়া অসমৰ বনমন্ত্ৰীয়ে এই ক্ষেত্ৰত কি পদক্ষেপ হাতত ল'ব সেয়েহে হ'ব পৰৱৰ্তী সময়ত লক্ষণীয় বিষয়। বঙাইগাঁৱৰ পৰা হুছেইন আলীৰ ৰিপৰ্ট, এনিটাইম 24। হৰভোগ খণ্ড বনমণ্ডলৰ অন্তৰ্গত কলবাৰীত চলি আছে অবৈধ মিলৰ ৰমৰমীয়া পেহা। অসম চৰকাৰ যিমানেই কঠোৰ হৈছে তাৰে সমান্তৰালকৈ চোৰাং ব্যৱসায়ীসকলে চলাই আছে অবৈধ কাঠফলা মিলৰ ব্যৱসায়। হৰভোগৰ কলবাৰীত দিনে নিশাই চলি আছে কাঠফলা মিলৰ বেহা। উল্লেখ্য যে হৰভোগ বন বিভাগৰ চকুত ধূলি দি দুজন ব্যৱসায়ীয়ে চলাই আছে অবৈধ কাঠৰ ব্যৱসায়। আবুল কাছেম শেখ আৰু বাবুল হুছেইনৰ নেতৃত্বত চলি আছে অবৈধ বেহা। মোটা অংকৰে মেনেজ কৰি চলাই আছে কাঠফলা মিলৰ ব্যৱসায়। কিন্তু নিমাত বৰপেটা বন বিষয়া প্ৰশান্ত গগৈ হৰভোগৰ বিট অফিচাৰ।
সকলোকে মেনেজ কৰি ধোৱা তুলসী সজাই কৰি আছে ব্যৱসায়। এতিয়া অসমৰ বনমন্ত্ৰীয়ে এই ক্ষেত্ৰত কি পদক্ষেপ হাতত ল'ব সেয়াহে হ'ব পৰৱৰ্তী সময়ত লক্ষণীয় বিষয়। বঙাইগাঁৱৰ পৰা হুছেইন আলী, ৰিপৰ্ট এনিটাইম 24। গাড়ির প্রয়োজন, চারিচুকীয়া বাহন এখন লওয়ার নিশ্চয়কৈ মন। যদি আপনার বাজেট কম, তেন্তে আপনার কাষত আছে অন্য এক অপশন। আপনার কাষত আছে ব্যবহৃত কারর ডিলার। মটৰ্ছ, য'ত থাকিব উন্নত মানৰ লগতে আপুনি মনে বিচৰা গাড়ীখন, য'ত থাকিব চেল, পাৰ্চেজ, ৰিফাইনেন্স, এক্সেঞ্জ, ইঞ্চুৰেঞ্চকে আদি কৰি সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে ভিজিট কৰক ইউডি মটৰ্ছত। ঠিকনা বৰবাৰী VIP ৰোড 6 মাইল গুৱাহাটী, পিনক'ড 7810 36। যোগাযোগ নম্বৰ 9854128338 অথবা 8638116781 অথবা 7002713594।